নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া মই আছোঁ পাৱাই মুখ শ্যাম গাঁৱত। এইটো পাৱাই মুখ বুদ্ধিষ্ট টেম্পল। যিহেতু মোৰ ভিডিঅ'টো দীঘল হৈছিলে, সেইটো কাৰণে তিনিটা পাৰ্ট কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু কেনেকুৱা লাগে কমেণ্ট কৰিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো বলক ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু এয়া ৰাইজসকলে যোনে যিমান পাৰে মন্দিৰত দান কৰিছে। আৰু এফালে দেখিব পাইছে ধুনীয়াকৈ একদম মুকুট হয় এইবিলাক। আৰু এই মুকুটবিলাক আৰু যিকেইটা আজি মানে দান কৰা হ'ব, দৌল মানে কিয়ংমু তাত লগাই দিয়া হ'ব ওপৰত। এইটো চাইডে চলি আছে তাই নৃত্য, দেখিবলৈ পাইছে সকলোৱে নাচি আছে। এয়া দা দা নিঞ্জা দা কপি দা, কপি দা নহয় এইটো মিট দা নেকি। এইফালে লুঙ্গি বাৰ্মা লুঙ্গি, বাৰ্মা মেখেলা লুঙ্গি। আৰু এইটো বাদাম নহয় জানো, বাৰ্মিজ বাদাম, এইটো বাৰ্মিজ বগৰী। এই ভিক্সটো ভাল আছে।
আৰু এইদৰে গোটেই গাঁওখন তাই নৃত্য কৰা হয়। ফূৰ্তি কৰি সকলো মানুহে মিলি পিনি তাই নৃত্য কৰিছে আৰু যিসকল বস্তু দান কৰা হৈছিলে সেইবিলাক গোটেই গাঁওখন ঘূৰাই আৰু শেষত বৌদ্ধ মন্দিৰত দান কৰি দিয়া হয়। তো ভিডিঅ'টো চাই থাকক আপোনালোকে। আৰু ৰাতি আমি মম ধূপ জ্বলালোঁ মন্দিৰত, বৌদ্ধ মন্দিৰত। আৰু ৰাতি কিমান ধুনীয়া দেখিছে চকু।